শ্রী শ্রী অশ্বক্লান্ত দেৱালয় আপনালোক সকলোকে আদৰণি জনাইছো, সকলোকে নমস্কাৰ জনাইছো। এয়া আপোনালোকৰ সন্মুখত অশ্বক্লান্ত মন্দিৰ। উত্তৰ গুৱাহাটীত এই মন্দিৰটো অৱস্থিত। অতি ধুনীয়া মন্দিৰ হয়, প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ অশ্বক্লান্ত মন্দিৰ। কেনেকৈ আহিব আৰু এই মন্দিৰৰ চাৰিওফালটো মই আজি এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম। আপোনালোকৰ সন্মুখত এয়া অশ্বক্লান্ত মন্দিৰ হয়। ব্ৰহ্মপুত্ৰ নদী জাহাজৰ পৰা এই ভিডিঅ'টো কৰিছিলোঁ। এয়া উত্তৰ গুৱাহাটী হয়, সন্মুখত জাহাজঘাট। জাহাজঘাটৰ পৰা নামিয়েই যাব পাৰিব। অতি সুন্দৰ প্ৰাকৃতিক দৃশ্য। আৰু আমি আহি উপস্থিত হ'লোহি মন্দিৰৰ প্ৰৱেশ গেটৰ ওচৰত। আৰু দেখিছে এইফালেদিয়ে আপোনালোকে ওপৰলৈ, পাহাৰৰ ওপৰলৈ উঠি যাব লাগিব। আৰু এয়া হ'ল মন্দিৰলৈ যোৱা চিৰি। বহুত ওখ পাহাৰ হয়, আমি এইফালেদিয়ে উঠি যাব লাগিব। আৰু আপোনালোকক দেখুৱাইছোঁ এয়া ওপৰত। ওপৰত আহি পালোহি আৰু তলৰ পৰিৱেশটো চাওক। এয়া হ'ল ব্ৰহ্মপুত্ৰ নদী, লগতে এয়া জাহাজঘাট আৰু মন্দিৰৰ তলৰ অংশ, পাহাৰৰ তলৰ অংশ হয়। খুব ধুনীয়া লাগে। আহক মোৰ লগতে আপোনালোকো অশ্বক্লান্ত মন্দিৰৰ চাৰিওফালটো দৰ্শন কৰকহি। অতুলনীয় ভাস্কৰ্য শিল্পকলা মন্দিৰৰ চাৰিফালে দেখিবলৈ পাব। আৰু এইফালে সন্মুখভাগ নতুনকৈ মেৰামতি কৰা হৈছে, এয়া মূল মন্দিৰ হয়। আৰু আপোনালোকক দেখুৱাইছোঁ মন্দিৰৰ চাৰিওফালৰ প্ৰাকৃতিক পৰিৱেশটো। দেখিছে ডাঙৰ ডাঙৰ গছ, বিশাল পুৰণি গছ, এইবিলাক ধুনীয়াকৈ গুৰিবিলাক চাফ চিকুণ কৰা হৈছে। আৰু ইয়াৰ ব্ৰহ্মপুত্ৰটোৰৈত উমানন্দ, সিটো পাৰে গুৱাহাটী। ব্ৰহ্মপুত্ৰ নদীখন ইয়াৰ পৰা ধুনীয়াকৈ দেখা পায়। আৰু এয়া চম্পা ফুলৰ গছ, ইয়াত যথেষ্ট সংখ্যক চম্পা ফুলৰ গছ আছে, ফুলিলে খুব ধুনীয়া লাগে। পুৰণি পুৰণি বহুত বিশাল আকাৰৰ গছ ইয়াত বহুত দেখিবলৈ পোৱা যাব। আপোনালোক যদি ৰাস্তাৰে আহে তেন্তে এইফালেদি আহিব লাগিব, উত্তৰ গুৱাহাটীৰ পৰা আহিব পাৰিব। আৰু এইফালে ব্ৰহ্মপুত্ৰ, এইফালে ৰাস্তা, এইফালেদি আহিব লাগিব। এয়া ৱেলকাম টু শ্রী শ্রী অশ্বক্লান্ত দেৱালয়, শ্রী শ্রী অশ্বক্লান্ত দেৱালয় আদৰিছোঁ। এনেদৰে গেট, প্ৰৱেশ গেট ইয়াত দেখিবলৈ পাব। আৰু ইয়াতে মূল শ্ৰাদ্ধৰ কাম কাজসমূহ কৰা হয়। অশোক অষ্টমীত ইয়াত যথেষ্ট ভক্তৰ আগমন ঘটে। মন্দিৰ শ্ৰাদ্ধৰ কাম কাজসমূহ ইয়াতে কৰা হয়। আৰু এয়া ব্ৰহ্মপুত্ৰ পাৰৰ
দৃশ্যটো দেখুৱালোঁ। ইয়াত দেখিছে চম্পা ফুলৰ গছ, তেতিয়া ফুল ফুলা নাছিল। আৰু এইটো কি হয় নাজানো, কিন্তু ইমান ওখ গছ। আৰু ইয়াৰ মন্দিৰৰ পৰা দেখুৱাইছোঁ তলৰ ঘাটটো, দেখিছে ব্ৰহ্মপুত্ৰ, তাতে জাহাজ, আৰু এই জাহাজৰ পৰা নামিয়ে আপোনালোকে ধুনীয়াকৈ মন্দিৰলৈ আহিব পাৰিব। আৰু মন্দিৰৰ চাৰিফালটো ধুনীয়া কৰা হৈছে ব্ৰহ্মপুত্ৰ। ইয়াৰ পৰা ব্ৰহ্মপুত্ৰখন খুব ধুনীয়াকৈ দেখা যায়। সিটো পাৰে গুৱাহাটী, পাহাৰৰ ওপৰৰ পৰা ব্ৰহ্মপুত্ৰখনৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰিব, ফটো তুলিব পাৰি ইয়াৰ পৰা। আৰু ইয়াত দেখিছে চাৰিওফালে ফেঞ্চিং দিয়া হৈছে, চিৰি বগাই বগাই। বলক ওপৰলৈও যাওঁ। আৰু ওপৰ পাই আকৌ চিৰি বগাব লাগিব, দেখিছে চাৰিফালটো দেখুৱালোঁ। আৰু এইফাল দিয়া ওপৰলৈ আকৌ যাব লাগিব, দেখিছে বেকা বেকি গছ। আৰু এই তাৰ কাষতে আছে, এইটো জিৰণি চৰা হয়, ইয়াত ৰেষ্ট ল'ব পাৰিব, বৰ্তমান বন্ধ আছিল। আৰু ওপৰলৈ উঠি অহাৰ পিছত দেখিছে ইয়াতো চম্পা ফুলৰ গছ দেখিবলৈ পাব। ইয়াত বহুত চম্পা ফুলৰ গছ দেখিবলৈ পালোঁ, বহুত পুৰণি পুৰণি গছ আছে ইয়াত। আৰু ওপৰৰ পৰা মই উঠি অহাখিনিয়ে আকৌ এবাৰ দেখুৱাইছোঁ, ওপৰৰ পৰা দেখুৱাইছোঁ, দেখিছে গছ গছনি ইয়াত ভৰি আছে, বহুত বিভিন্ন ধৰণৰ ফল মূল ফুলৰ গছ ইয়াত দেখিবলৈ পাব। খুব শান্ত পৰিৱেশ হয়, ঠাণ্ডা পৰিৱেশ এটা, আহি খুবেই ভাল লাগে। আপোনালোকেও আহিবচোন, নিশ্চয় ইয়ালৈ আহি ভাল পাবহি। এক শান্ত পৰিৱেশ ইয়াত, এইটো এটাও জিৰণি চৰা হয়, খুব ধুনীয়া, চাফ চিকুণ। ইয়াত আহি খুবেই ভাল লাগিল, আপোনালোকেও আহিব। এয়া সন্মুখত শিৱ মন্দিৰ হয়, আপোনালোকে চিৰি দি উঠি আহিলেই পোনপ্ৰথমে শিৱ মন্দিৰটো দেখিবলৈ পাব। জাহাজত উঠি উত্তৰ গুৱাহাটীৰ পৰা বিদায় ললোঁ। অশ্বক্লান্ত মন্দিৰ আৰু ইয়াৰ চাৰিফালৰ প্ৰাকৃতিক শোভাই মোৰ মনলৈ এক শান্তিময় ভাৱ কঢ়িয়াই আনিলে। আশা কৰিছোঁ মোৰ ভিডিঅ'টো চাই ভাল পাব, আপোনালোকেও আহিব। ভিডিঅ'টো মই ইয়াতে সামৰিছোঁ, ধন্যবাদ। এই বিকাশ টাইপ জিক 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 ছয় সাত কদম পিছন।